অনেক কেউ হাতি দেয়া যায় না হাতি Thank you.
আপোনালোকে ইমান কত্র মানে 20 বছৰৰ পৰা কোনবা কোনবা 25 বছৰৰ পৰা ৰিপৰ্টিং কৰি আছে কিবা তো দেখিছে আপোনালোকে ইয়াৰ সম থাকিব আৰু আছে বুলি কৈছে তেখেতটো থাকিব আমি তো আৰু তাত লাগি না যাওঁ আৰু আমাৰ খিনিত আমি কাম কৰি থাকিম তেখেতে নিজৰ লগত ৰাখি থাকিব ইখিনি সমগ্র ৰাখক সব ৰাখক বিটিআৰৰ সহায় কি পৰিৱেশ সৃষ্টি কৰে কিছু উদ্দেশ্য আছে বুলি লৈ লৈছে জুৱান নিহাত বৰসৰ পালাবাৰী আৰু ভাৰত চৰকাৰ কৰোনা মৰে সাধাৰণ লোক গুলি কৰি আহে চক দুষ্কৃতি চিন্তাৰ মানুহ চোৰ ডকাইত এইবিলাক আগতে বহুত আছে মাজতে যেতিয়া 30-40 বছৰ সংগ্ৰাম হ'ল এই সংগ্ৰামীবিলাকে সমাজৰ যিবিলাক এণ্টিছ'চিয়েল ইলিমেণ্টবিলাককো চব ঠিক কৰি দিছে এতিয়া লাহেকৈ এতিয়া আমাৰ সংগ্ৰামীসকলে মূল খুঁটিত আহিল কোনোবা বেয়া চিন্তাৰ এজন দুজন মানুহ এইবিলাক কৰিবলৈ চেষ্টা কৰে কিন্তু বৃহত্তৰ সমাজখনত সেইটো ডাঙৰ একো প্ৰভাৱ নকৰে আৰু এইটো বহুত কঠোৰ হাতেৰে দমন কৰা হ'ব আৰু এতিয়া তেনেকুৱা এজন দুজন ব্যক্তি যিসকলে দিশহাৰা হৈ পেলাই এই বেয়া কামবিলাক কৰে তেখেতসকলক সমাজেও সচেতন হৈ সদায় থাকিব লাগিব আমিতো আমাৰ তৰফৰ পৰা ইয়াত আমি কোনো ধৰণৰ এক্সকিউজ ইয়াত নাথাকিব কাৰণ এতিয়াৰটো কোনো কাৰণত আমি অশান্তি হোৱাটো আকৌ বিচাৰোঁ কাৰণ বহুত হাৰ্ড আৰ্ণ কষ্ট কৰি পোৱা শান্তিটো আমাক লাগিব এই শান্তিটো থাকিলে শিক্ষাৰ দিশত আগুৱাই যাব পাৰিম অৰ্থনীতিৰ দিশত আগুৱাই যাব পাৰিম সকলো দিশত আগুৱাই যাব পাৰিম আজি শান্তি অহাৰ কাৰণে আপোনালোকে দেখিছে যে 6টা বজাত দোকান বন্ধ আছিলে কমচে কম 10-11টালৈকে দোকান খোলা আছে দোকান খোলা আছে মানে বিক্ৰী হৈছে তাৰমানে অৰ্থনীতি লাভ হৈছে আজি কোনো অসম বন্ধ ভাৰত বন্ধ নোহোৱা নাছিলে ইমান